হাতত মাত্ৰ পোন্ধৰ দিন সময় আছে ফিফটিন ডেজ তেতিয়াহ'লে যদি কোনোবা এতিয়ালৈকে পঢ়া নাই তেনেহলে আপোনালোকে ভাবিছে নেকি যে পোন্ধৰ দিনত এক্সামটো পাছ কৰা সম্ভৱ নে অসম্ভৱ যদি আপুনি কয় মই মাত্ৰ দুই ঘণ্টা তিনি ঘণ্টা পঢ়ি পোন্ধৰ দিনত এক্সাম ক্ৰেক কৰিম ইট ইজ নট পচিব ইট ইজ হাণ্ড্ৰেড পাৰ্চেণ্ট নট পচিবল বুলি ক'লো যদি আপুনি নিজকে নৰ পৰা দহ ঘণ্টা সময় দিব পাৰে এইকেইদিন পোন্ধৰ দিন ৰেগুলাৰলি এদিনো আপুনি

ত' এই ষ্টাডি প্লেনটো যদি আপোনালোকে ফিফটিন ডেজ ফল' কৰিব পাৰে ডেফিনেটলি ইউ উইল ছাকচিড প'ষ্ট বহুত আছে তেৰ হাজাৰ প্লাছ ভেকেঞ্চি আছে আৰু গ্ৰেড ফ'ৰৰ ডি টি এইবিলাক আৰু টু থাৰ্টি ফ'ৰ ভেকেঞ্চি এড হৈছে ডেট মিনচ কি মোটামুটি এপ্ৰক্স চাৰে তেৰ হাজাৰৰ ওপৰত ভেকেঞ্চি আছে ত' ট'টেল ছেকেণ্ড লিষ্টত মাতিব ছাব্বিছ হাজাৰৰ ওপৰত কেণ্ডিডেটক ত' কাট অফ লৈ ইমান ভাবাৰ দৰকাৰ নাই কাট অফ ডেফিনেটলি কম যাব ইমান কাট অফ নাযায় গ্ৰেড ফ'ৰৰ কম্পিটিশ্যন কম হ'ব গ্ৰেড থ্ৰীৰ তুলনাত ত' সেইকাৰণে এই অপৰচুনিটি দ্বিতীয়বাৰ আপোনালোকৰ কিন্তু নাহে ফল' কৰক নকৰাকৈ ষ্টাডি প্লেনটো মই দেখাই দিছো আপোনালোকক কি আছে ত' এনেকৈ মই ভাগ কৰি লৈছো ছাবজেক্ট মেথামেটিক্স জি কে আৰু এছ চি আৰ টি আপোনালোকে জানে গ্ৰেড ফ'ৰৰ জেনেৰেল নলেজ আৰু এছ চি আৰ টি বুলি আছে ডেট মিন এছ চি আৰ টি ক্লাছ ছিক্সৰ পৰা ক্লাছ এইটলৈকে পঢ়িব লাগিব

ত' চাওক ডে' ওৱানত আপোনালোকে কি কৰিব ডে ওৱান মানে হয়তো আপুনি আজিৰ পৰা ষ্টাডি কৰক নহ'লে কাইলৈৰ পৰা ঠিক আছে ত' ডে ওৱানত নাম্বাৰ চিষ্টেম ল'ব নাম্বাৰ চিষ্টেম দুই ঘণ্টা পঢ়িব টাইমটো নিজে আপোনালোকে ভাগ কৰি ল'ব মেথ পঢ়িব কোনো সময়ত ৰিজনিং পঢ়িব কাৰণ আপোনালোকৰ নিজৰ নিজৰ ইণ্টাৰেষ্টটো ডেফিনেটলি বেলেগ বেলেগ থাকিব কিছুমানে আছে মৰ্ণিঙত মেথছ কৰি ভাল পায় আকৌ মেক্সিমামে আছে জি কে বা ইংলিছ পঢ়ি ভাল পায় ত' টাইমিংটো আপোনালোকে লিখি ল'ব মই খালি ট'টেল টাইমটো দি দিছোঁ যে ডে ওৱানত নাম্বাৰ চিষ্টেম দুই ঘণ্টা পঢ়িব এছ চি আৰ টি আৰু জি কে চেকচনৰ ভিতৰত ক্লাছ চিক্সৰ যিমানখিনি আছে মানে চচিয়েল ষ্টাডিজ কিতাপ সেইটো তিনি ঘণ্টা পঢ়িম এতিয়া কথা হ'ল ক্লাছ চিক্সৰ কিতাপখন তিনি ঘণ্টাত শেষ কৰাটো সম্ভৱ নে ডেফিনেটলি সম্ভৱ কি পঢ়িব গোটেইখিনি পঢ়িলে কেতিয়াও সম্ভৱ নহ'ব আপুনি গোটেইখিনি পঢ়িব নাযাব কিতাপখনৰ লাষ্টত যে হেৰি থাকে মানে লিখা থাকে নে আহো মানে কি লিখা থাকে তো জানো আমি এনেকুৱা টাইপৰ লিখা থাকে যে ন' দা চেপ্তাৰপ্তাৰটোৰ বিষয়ে সেই বস্তুটো খালী পঢ়িব আৰু লগত থকা এম চিকি কুৱেশ্যন এইখিনি পঢ়িলেও যথেষ্ট ত' তেনেকে যদি আপুনি পঢ়ে তিনি ঘণ্টাত আপোনাৰ ক্লাছ চিক্স শেষ হৈ যাব এতিয়া ডিটেইলছ আপুনি এটা লাইন লাইন কেতিয়াও পঢ়িব নাযাব সম্ভৱ নহয় এতিয়া পোন্ধৰ দিনত বুজি পালেনে মই কি কৰো ক্লাছ চিক্সৰ এটা চেপ্তাৰ ললে চেপ্তাৰ শেষত চাব না চেপ্তাৰ বা জানো আমি আহা এনেকুৱা ধৰণৰ এটা হেৰি থাকে পেজ থাকে সেই পেজটোত গোটেই চেপ্টাৰটোৰ বিষয়ে মেইন মেইন মানে পইণ্টবোৰ দিয়া থাকে এই পইণ্টবোৰ চাব আৰু লগতে মাল্টিপল চইচ কোৱেশ্যনবোৰ চাই ল'ব ক্লাছ ছিক্সটো শেষ কৰি দিব তিনি ঘণ্টাত নেক্সট পাৰ্টছ অফ স্পিচ দি আপুনি ইংলিছটো ষ্টাৰ্ট কৰিব লাগিব কিয়নো পাৰ্টছ অফ স্পিচৰ ধাৰণা যদি আপোনাৰ নাথাকে যে নাউন প্ৰনাউন ভাৰ এডজেক্টিভ এইবোৰ কোনবোৰ হয় তেতিয়াহ'লে কিন্তু আপুনি ডাইৰেক্ট আপুনি মানে ভইচ চেঞ্জ বা নেৰেশ্যনত গ'লে আপোনাৰ পাজেল লাগি যাব যে নাউন কোনটো প্ৰনাউন কিন্তু ধৰিব নোৱাৰিব সেইকাৰণে

তাৰপিছত বহুতখিনি নেচাৰেলি যাব তাৰপিছত আপোনাৰ ইৰেচনেল নাম্বাৰ ইচ্ছনেল পৰিমা সংখ্যা অপৰিমীয় সংখ্যা এই গোটেইবোৰ ভিতৰতে তাৰপিছত আপোনাৰ স্কুৱাৰ ৰোড কিউব ৰোড বুজি পালেনে এইবিলাক চাইডত নোট ডাউন কৰি থাকিব স্কুৱাৰ ৰোড মানে বৰ্গমূল ঘনমূল এই গোটেইখিনি নাম্বাৰ চিষ্টেমৰ ভিতৰতে আহিব ত' দ্বিতীয় দিনা ডেৰ ঘণ্টা চিষ্টেম চাব আৰু ক্লাছ ছেভেনৰ কিতাপখন অলপমান দীঘল ত' ক্লাছ ছেভেনৰ কিতাপখন আপোনালোকে চাৰে চাৰি ঘণ্টা পঢ়িব লাগিব তিনি ঘণ্টাত সম্ভৱ নহয় তো ইয়াতে মই চাৰে চাৰি ঘণ্টা সময় দিছোঁ সময় কিন্তু নষ্ট নকৰিব কণ্টিনিউ চাৰি চাৰি মানে ফ'ৰ আৱাৰ্ছ থাৰ্টি মিনিট পঢ়িব লাগিব ত' মই যেনেকৈ পঢ়িব ক'লো শেষৰ ফালে গৈ জানো আমি আহা সেই মানে চেপ্তাৰৰ শেষৰ হেৰিটো চাই ল'ব পইণ্ট ৱাইজ ঠিক আছে নেক্সট পাৰ্ট অফ স্পীচ আপোনাৰ এদিনত শেষ নহয় আৰু দুই ঘণ্টা পঢ়িব লাগিব পাৰ্ট অফ স্পীচ নেক্সট ব্লাড ৰিলেশ্যন দুই ঘণ্টা তেনেকে ডে থ্ৰী এভাৰেজ মানে হৈছে গড় গড় পঢ়িব দুই ঘণ্টা ইণ্ডিয়ান হিষ্ট্ৰি তিনি ঘণ্টা প্ৰি পজিশ্যন দুই ঘণ্টা ব্লাডিৰেশ্যন দুই ঘণ্টা ঠিক আছে ডে ফৰত আহো ডে ফ'ৰত এভাৰেজ দুই ঘণ্টা এভাৰেজ মানে গঢ় ইণ্ডিয়ান হিষ্ট্ৰি পঢ়িব ভাৰতৰ ইতিহাস প্ৰি পজিশ্যন দুই ঘণ্টা আৰু ডাইৰেকশ্যন দুই ঘণ্টা কিছুমানৰ প্ৰশ্ন মনত প্ৰশ্ন আহিছে আছাম হিষ্ট্ৰিটো কিয় নিদিলোঁ আছাম হিষ্ট্ৰি আপুনি ক্লাছ ছিক্স ছেভেন এইটৰ কিতাপ পঢ়িলে মেক্সিমাম আছাম হিষ্ট্ৰি আপুনি তাতে পাই যাব বৰ্তমান ডাইনেষ্ট্ৰীৰ পৰা আৰম্ভ কৰি আহোমলৈকে আপুনি মেক্সিমাম পাই যাব ঠিক আছে সেইকাৰণে আম হিষ্ট্ৰিটো মই ইয়াতে লিখা নাই অনলি ইণ্ডিয়ান হিষ্ট্ৰিটো দিছোঁ ঠিক আছে ইণ্ডিয়ান হিষ্ট্ৰিটো কিছুমান পাব আপোনালোকে কিন্তু ছেপাৰেটকে পঢ়িলে ভাল হ'ব আপুনি ভাল পাৰফৰ্ম কৰিব পাৰিব নেক্সট হৈছে ডে ফাইভ ডে ফাইভত আপোনালোকে ইউনিটাৰী মেথড পঢ়িব লাগিব ইউনিটাৰী মেথড মানে অসমীয়াত ঐকিক নিয়ম বুলি কয় নেক্সট চাৰি ঘণ্টা আমি পঢ়িম ইণ্ডিয়ান পলিটি ঠিক আছে ভাৰতৰ ৰাজনীতিৰ ওপৰত পঢ়িম আৰ্টিকেল পঢ়িম দুই ঘণ্টা আৰ্টিকেল ভেৰি ভেৰি ইম্পৰ্টেণ্ট ডাইৰেকশ্যন পঢ়িম ৰিজনিঙৰ এক ঘণ্টা নেক্সট ডে ছিক্সত পঢ়িব লাগিব প্ৰফিট এণ্ড লছ তিনি ঘণ্টা লাভ আৰু লোকচান ইণ্ডিয়ান পলিটি পঢ়িব লাগিব আকৌ এদিন ইণ্ডিয়ান পলিটি আকৌ চাৰি ঘণ্টা পঢ়িম ইয়াৰ পৰা বহুত প্ৰশ্ন আহে ইণ্ডিয়ান পলিটি ভাৰতৰ ই মানে হেৰিৰ পৰা ৰাজনীতিৰ ওপৰত যেনেকুৱা ইণ্ডিয়ান কনষ্টিটিউচন ইণ্ডিয়ান শ্বিডিউল পেৰেম্বল তাৰপিছত প্ৰাইম মিনিষ্টাৰ প্ৰেচিডেণ্ট ৰাষ্ট্ৰপতিৰ ওপৰত আহিব উপ ৰাষ্ট্ৰপতিৰ ওপৰত আহিব ঠিক আছে উপ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল ৰাষ্ট্ৰপতিৰ কাৰ্যকাল ৰাষ্ট্ৰপতিক কোনে শপত দিয়ে বুজি পাইছে প্ৰধানমন্ত্ৰীক কোনে শপত দিয়ে মুখ্যমন্ত্ৰীক কোনে শপত দিয়ে ৰাজ্যপালক কোনে শপত দিয়ে এইবোৰ চাব ঠিক আছে কিমান দিন ৰাজ্য হেৰি কৰে বুজি পাইছে কাৰ্যকাল কিমান এই গোটেইখিনি চাব লাগিব লগতে কোনটো শ্বিডিউল কি আছে কোনটো আৰ্টিকেলত কি আছে বুজি পাইছে হিউমেন ৰাইটছ আৰ্টিকেল কি হয় থ্ৰী ছেভেনটি আৰ্টিকেল কি হয় এই ধৰণৰ গোটেইখিনি চাই যাব আপোনালোকে ইণ্ডিয়ান পলিট্ৰিটো কিন্তু মষ্ট ইম্পৰ্টেণ্ট ইণ্ডিয়ান পলিট্ৰিৰ পৰা তিনি চাৰি মাৰ্ক থাকে নেক্সট আৰ্টিকেল এক ঘণ্টা ৰিজনিং নাই ইয়াতে ঠিক আছে ডে' চেভেনত আহোঁ প্ৰফিট এণ্ড লছ আকৌ পঢ়িব লাগিব তিনি ঘণ্টা ইণ্ডিয়ান আছাম লিটাৰেচাৰ ফ'ৰ আৱাৰ্ছ পঢ়িব লিটাৰেচাৰৰ ওপৰত কিন্তু বহুত প্ৰশ্ন থাকে লিটাৰেচাৰ আছাম ইণ্ডিয়ান দুটাই চাব ভইচ চেঞ্জ দুই ঘণ্টা এলফাবেটিকেল চিৰিজ এঘণ্টা ঠিক আছে ডে' এইট ডে' এইটত ডিচকাউণ্ট পঢ়িব লাগিব ডিছকাউণ্ট মানে হৈছে ৰেহাই নেক্সট হৈছে ক্লাছ এইটৰ এছ চি আৰ টি ছ'চিয়েল ষ্টাডিজ চাৰি ঘণ্টা পৰিম ফ'ৰ আৱাৰ্চত শেষ কৰি দিব যেনেকৈ মই কৈছোঁ তেনেকৈ ভইচ পৰিব দুই ঘণ্টা ভইচ চেঞ্জ নেক্সট ৰিজনিকৈ এলফা নিউমেৰিক চিৰিজ ডে নাইনত আহোঁ চি আই আৰু এছ আই কম্পাউণ্ড ইণ্টাৰেষ্ট আৰু চিম্পল ইণ্টাৰেষ্ট মানে চক্ৰবৃদ্ধি সুখ আৰু সৰল সুদ চক্ৰবৃদ্ধি সুদ আৰু সৰল সুদ দুই ঘণ্টা নেক্সট আৰু এছ চি আৰ টি মেইন মেইন প্ৰশ্নবিলাক চাব ইয়াতে বেছি টাপ কৰিব নালাগে গ্ৰেড ফ'ৰত ইমান ক্ৰিটিকেল প্ৰশ্ন নিদিয়ে নেক্সট আমি এছ চি আই টি ৰিভিজন কৰিম এছ চি আই টি মানে ছ'চিয়েল ষ্টাডিজত যে আমি ক্লাছ ছিক্স ছেভেন এইট পঢ়িলোঁ এইটো মই এবাৰ ৰিভিজন দি ল'ম কিমান ঘণ্টা ৰিভিজন দিব তিনি ঘণ্টা লগতে স্কীমছ আৰু পলিচিখিনি পঢ়ি ল'ব মানে গভাৰ্মেণ্টৰ যিখিনি স্কীমছ আছে দুহেজাৰ চৈধ্যৰ পৰা দুহেজাৰ একৈছলৈকে ঠিক আছে চৰকাৰে যিখিনি স্কীমছ উলিয়াইছিলে থৰলি ইম্পৰ্টেণ্ট স্কীমবোৰ চাই যাব ঠিক আছে খুব ইম্পৰ্টেণ্ট হ'ব ভইচ চেঞ্জ দুঘণ্টা ক'ডিং ডি ক'ডিং দুঘণ্টা ডে টেনত আহোঁ স্পীড টাইম আৰু ডিচটেঞ্চ ঠিক আছে তিনি ঘণ্টা চাব কাৰেঞ্চি কেপিটেল অৰ্গানাইজেশ্যন হেডকোৱাৰ্টাৰ কয়েন মানে মুদ্ৰা নেশ্যনেল ইণ্টাৰনেশ্যনেল ইণ্টাৰনেশ্যনেল মানে কি হয় নেশ্যনেল ইণ্টাৰনেশ্যনেল মানে ভাৰতৰ প্ৰতীক কি জাতীয় প্ৰতীক কি ৰাষ্ট্ৰীয় সংগীত কি এই ধৰণৰ প্ৰশ্নবিলাক বুজি পাইছে তেনেকুৱাকে বেলেগ বেলেগ মানে কাণ্ট্ৰীৰো চাব যেনেকুৱা শ্ৰীলংকাৰ চাব যিবোৰ কাণ্ট্ৰি ট্ৰেণ্ডিঙত আছে শ্ৰীলংকা বুজি পালে ৰাছিয়া বাংলাদেশ নেপাল এইবোৰত চাই যাব নেশ্যনেল ইণ্টাৰনেশ্যনেলবোৰ কেলেণ্ডাৰ আৰু ক্লগ দুই ঘণ্টা ডে ইলেভেন জিওমেট্রি জেমিতি পড়িবা লাগিব তিন ঘন্টা ঠিক আছে কারেন্সি ক্যাপিটাল অর্গানাইজেশন হেডকোয়ার্টার আপনার একদিনও থেক না হয় পাঁচ ঘন্টা পাঁচ ঘন্টা দিছো মানে দশ ঘন্টা থেক হয়ে যাবো ইয়াতে বহুত আছে ইয়াতে আরো দুটা বস্তু এড হয়ে যাব ন্যাশনাল পার্ক ঠিক আছে আর এয়ারপোর্ট ন্যাশনাল পার্ক এয়ারপোর্ট আর পোর্ট মানে বন্দর ঠিক আছে এই তিনটা টপিক ইয়াতে এড করিব ন্যাশনাল পার্ক এয়ারপোর্ট আর বন্দর ন্যারেশন দু ঘন্টা ক্যালেন্ডার দু ঘন্টা ডে ইলেভেন জিওমেট্রি প্লাস মেনসুরেশন চাব লাগিব মানে যে এরিয়া উলা কালি উলাব লাগে মানে তারপর আপনার ভলিউম উলাব লাগে বুঝি পেছে আয়তন উলিয়াব লাগে এই প্রশ্ন কিন্তু খুব ইম্পর্টেন্ট চাই যাব আপনাদের স্পোর্টস এওয়ার্ড বুকস অথর পাঁচ ঘন্টা পড়ব স্পোর্টস ওপর গোটাই চাই যাব যান যান স্পোর্টস আছে এওয়ার্ড কি স্পোর্টস লগত কোনটি এওয়ার্ড জড়িত বা বেলেগ এওয়ার্ড নোবেল প্রাইজ বুঝি পেছে এনেকা ধরনের এওয়ার্ডব চাই যাব লগতে বুকস কোনে কি বুকস মানে ৰচনা কৰিছে এই ধৰণৰ প্ৰশ্নবিলাক চাব লাগিব ঠিক আছে হ'ল নেক্সট এইখিনি চাই যাব অথৰ অথৰবিলাক চাব খুব ইম্পৰ্টেণ্ট হয় নেক্সট হৈছে নেৰেচেন দুঘণ্টা আৰু লজিকেল ৰিজনিং দুঘণ্টা চাব ডে' থাৰ্টিন মেনচুৰেচন আকৌ চাব লাগিব মেঞ্চুৰেশ্যন চাব ইম্পটেণ্ট কাৰেণ্ট এভাৰেজ আমি চাম ছয় মাহৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এভাৰেজ কেইমাহৰ সিক্স মান্থৰ যাব লাগিব কিন্তু ইম্পৰটেন্ট যাব কোন এতিয়া আপোনালোক পড়াৰ নাই মই দিদিনবাৰু পেসেজ যাব ইংলিছৰ আৰু লজিক্যাল রিজনিং এতিয়া কথা হৈছে ডে আৰু ডে কি কৰিব ঠিক আছে ডে ডে মই আপোনালোক দেখুৱাম তাৰে আগত মই এটা বস্তু মেনশন কৰি দিও যে মই এই ভিডিঅটো তলত টেলিগ্রাম চানেলৰ লিংক দি দিম টেলিগ্রাম চানেলত ইয়াৰ পিডিএফটো মই দি দিম তেতিয়া আপোনালোক প্রিন্ট আউট কৰি পঢ়াৰ সুবিধা হ'ব ঠিক আছে টেলিগ্ৰাম চেনেলত জইন কৰি ল'ব মই ইয়াৰ পি ডি এফটো দি দিম আপোনালোকে মানে এই ৰুটিনটোৰ পোন্ধৰ দিন ৰুটিনৰ ঠিক আছে আৰু পাঁচদিন পিছত মই আপোনালোকৰ বাবে এটা পি ডি এফ উলিয়াই আছোঁ একদম ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব গ্ৰেড ফ'ৰৰ বাবে মেথছৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন দিম মোটামুটি ছিক্সটি চেভেনটিটা ৰিজনিঙৰ পঞ্চাছটা দিম তেনেকৈ জি কেৰ আঢ়ৈ এশটা দিম ঠিক আছে আৰু ইংলিছৰ দিম সত্তৰ আশীটা কুৱেশ্যন এইখিনি মিলাই পেলাই মই

ঠিক আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া কওঁ ডে' ফ'ৰ্টিন আৰু ডে ফিফটিনত কি কৰিব ডে ফৰ্টিন আৰু ডে' ফিফটিন অনলি ৰিভিজন ইয়াত যাতে বেলেগ নতুন বস্তু পঢ়া নহয় মানে আমি এই তেৰটা দিনত যি পঢ়িলোঁ তেৰ দিনৰ ৰিভিজন চৈধ্য আৰু পোন্ধৰ তাৰিখে দিম পোন্ধৰ ডেট দিম ছিক্সটিন ডেট দিনা আমাৰ এক্সাম ঠিক আছে ছিক্সটিন ডেট দিনা আপোনালোকে ধুনীয়াকৈ একজাম দিব যাব বুজি পালে কথাটো ত' আপোনালোকৰ বাবে মই এইটো প্ৰস্তুত কৰি উলিয়াই দিলোঁ অকল আপোনালোকক পঢ়িব লাগে ত' তাৰপিছতো যদি নপঢ়ে ডেটছ আপ ষ্টুই ত' ঠিক আছে ত' বাকীখিনি মই আপোনালোকক বুজালোৱেই যে টেলিগ্ৰাম চেনেলৰ লিংক আছে মই ইয়াৰ পি ডি এফটো দি দিম মানে এই ৰুটিনটোৰ পি ডি এফৰ কথা কৈছোঁ আৰু পাঁচদিন পিছত যিহেতু ইম্পৰ্টেণ্ট পি ডি এফ আনি আছোঁ আপোনালোকৰ অনলি ফৰ গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী নহয় গ্ৰেড থ্ৰীটো পিছত কৰিম বৰ্তমান যিহেতু গ্ৰেড থ্ৰী এক্সাম আগত গ্ৰেড ফ'ৰৰ এক্সাম আগত আছে ত' সেইটো ইউটিউব চেনেলত কোৱা হ'ব পাঁচদিন পিছত ঠিক আছে ত' আজিলৈ ইমানে ধন্যবাদ বাকী ভিডিঅ'বোৰ আপোনালোকে আমাৰ চেনেলত চাই থাকিব এছ টি আই টিৰ পৰা আৰম্ভ কৰি চব ভিডিঅ' দিয়া আছে ইয়াতে আপোনালোকে চালে হ'ল আৰু গ্ৰেড থ্ৰীৰ বাবে মেথছৰ যিটো প্ৰেক্টিচ চেট চলি আছিলে প্ৰেক্টিচ চেট দুটা দিছোঁ সেইটো চলি থাকিব কণ্টিনিউ হৈ থাকিব গ্ৰেড থ্ৰীৰ বাবে আৰু গ্ৰেড ফ'ৰৰ বাবে ভিডিঅ' আহি থাকিব আজিৰ পৰা ধন্যবাদ